শিৱসাগৰৰ দিখৰ বান গল বহু অঞ্চলত এৰি থৈ গল ভয়ংকৰ দুৰ্যোগ দিখৰ বান খহনীয়াই বিধ্বস্ত কৰি থৈ গল শিৱসাগৰ হাঁহচৰৰ ঐতিহাসিক মণিপুৰী গাঁৱৰ বহুকেইটা পৰিয়াল বহুকেইটা পৰিয়ালৰ ভেটি পাৰি উচন কৰি থৈ যোৱাত পৰিয়ালকেইটাৰ মাজত এতিয়া সৃষ্টি হৈছে হাহাকাৰ পৰিস্থিতি মোৰ প্ৰথম হৈছে বাৰীখন পুৰা লৈ গ'ল এই তামোল গছ আপুনি দেখিছে তাৰ আগত ফেঞ্চিং আছে সেই ফেঞ্চিংহে লৈ গুচি গ'ল আৰু আগতে তাৰ সিফাৰে আমাৰ নামঘৰ আছিলে তাত মণিপুৰী মানুহৰ ঘৰ আছিলে আৰু লুখৈ সিং তেখেতলোকৰ ঘৰো তেখেতলোকে এতিয়া চিফ্ট কৰিলে তাৰ পৰা আমি ভাবিছিলোঁ এইটো ইয়ালৈকে নাহিব যিহেতু 11 চনত এটা ইয়াত জিঅ'মেট দিয়া হৈছিলে সেই জিঅ'মেটটো কিন্তু আপুনি 11 চনত দিছিলে 50 বছৰ ৱাৰেণ্টি আছিলে কিন্তু 20 চনতে এইটো ভাঙি লৈ গুচি গ'ল তললৈ জিঅ'মেটটো বহাই লৈ গুচি গ'ল হঠাৎ অহা কালৰূপী বানে কাৰোবাৰ যদি সম্পূৰ্ণ ঘৰ উটুৱাই নিলে কাৰোবাৰ ঘৰৰ আধা অংশ বিধ্বস্ত কৰি থৈ গ'ল বান খহনীয়াৰ মাজত বৰ্তমান অতি বিপদজনকভাৱে সময় কটোৱা পৰিয়ালকেইটাই ভৱিষ্যতক লৈ ভুগিছে চূড়ান্ত অনিশ্চয়তা এক প্ৰকাৰৰ গৃহহাৰা গৃহহীন কৰি থৈ গ'ল এই দিখৌৰ শেহতীয়া যি বান সেই বানে আৰু অতি পৰিতাপৰ বিষয় যে ইয়াত পূৰ্বতে জিঅ' বেগ স্থাপন কৰা হৈছিলে প্ৰায় 11 কোটি টকীয়া এটা প্ৰকল্প গৰাখহনীয়া প্ৰতিৰোধৰ বাবে ৰূপায়ণ কৰা হৈছিলে কিন্তু সেই প্ৰকল্পত চূড়ান্ত বিসংগতি থাকিলে আৰু সেই প্ৰকল্পৰ 1 কোটি 1 কোটি টকা খৰচ কৰি যি ইয়াত জিঅ' বেগ স্থাপন কৰিছিলে সেইবিলাকো সম্পূৰ্ণ উটুৱাই লৈ গুচি গ'ল দিখৌ বুকুত জাহ গ'ল ইপিনে খহনীয়াত জহি খহি গৈছে দিখৌৰ মথাউৰি যাতায়াতৰ অন্যতম সম্বল মূল মথাউৰিটোৰ এটা অংশ দিখৌৰ বুকুত জাহ যোৱাৰ পিছতো গালৰা নাই জলসম্পদ বিভাগৰ ভটিয়াপাৰ বাৰীচুকৰ দিখৌৰ মূল মথাউৰি সবলীকৰণৰ নামত জলসম্পদ বিভাগে দেখুওৱা চূড়ান্ত হেমাহিক লৈ ক্ষুব্ধ হৈ পৰিছে ৰাইজ বুধবাৰে পুৱাই মথাউৰি অৱৰোধ কৰি বিভাগৰ প্ৰতি ক্ষোভ উজাৰিলে ৰাইজে মথাউৰি পুনৰ নিৰ্মাণ নকৰা পৰ্যন্ত প্ৰতিবাদ কৰি যাব বুলি হুংকাৰ দিছে স্থানীয় ৰাইজে শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট